নমস্কাৰ বন্ধুসকল, সকলোকে মোৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভালেই আছে। আৰু আজি মই গৈ আছোঁ যোৰহাটৰ হাতীগঠপাৰ ৰামদেৱ বাবা মন্দিৰলৈ। আৰু আজি ব্লগটো মজা হ'বলৈ গৈ আছে, কোনো স্কিপ নকৰাকৈ ভিডিঅ'টো চাই থাকিব শেষলৈকে। এতিয়া পামগৈ হাতীগঠপাৰ সেই ঠাইখনলৈ, ৰামদেৱ বাবা মন্দিৰৰ ঠাইখনলৈ পামগৈ। বেছি দূৰ নাই, চাই থাকক ভিডিঅ'টো। বন্ধুসকল, সৌটোত দেখিছে ৰামদেৱ বাবা মন্দিৰলৈ যোৱা পথটোৰ পোষ্টাৰ লগাই থোৱা আছে, আৰু এই বাওঁফালে মই এতিয়া সোমাই গৈছোঁ। আৰু মই এতিয়া পালোহি মন্দিৰলৈ যোৱা মূল পথটো, আৰু এয়াই হৈছে মূল পথ। আৰু ইয়াৰ ভিতৰলৈ মই এতিয়া সোমাই গৈ আছোঁ। চাই থাকিব আপোনালোকে, ধুনীয়াকৈ দেখাই থাকিম এই মন্দিৰৰ গোটেই দৃশ্যটো। আৰু মই ইয়াতে এতিয়া ৰ'লোহি, পাৰ্কিংটো কৰি লওঁ, আৰু পাৰ্কিংটো কৰি মই আপোনালোকক দেখাম। চাই থাকিব বন্ধুসকল, ফাইনেলি পাই গ'লোঁ সেই যোৰহাটৰ হাতীগড়ত থকা ৰামদেৱ বাবা মন্দিৰ। আৰু এতিয়া বাবা মন্দিৰ ভিতৰলৈ সোমাই যাওঁ, আৰু আপোনালোকক দেখুৱাম, চেষ্টা কৰিম দেখাবলৈ। চ' ব'লক এতিয়া ভিতৰলৈ আমি সোমাই যাওঁ, আহক। আৰু বন্ধুসকল, যেতিয়া আপোনালোকে ভিতৰলৈ সোমাব, তেতিয়া এনেদৰে চেণ্ডেল এটা খুলি থৈ লাগিব। আৰু এই ৰামদেৱ বাবা মন্দিৰ, আৰু ৰামদেৱ বাবা মন্দিৰ এতিয়া ভিতৰলৈ এতিয়া মই সোমাই যাম, আপোনালোকক লৈ যাম, একদম ধুনীয়াকৈ দেখাবলৈ চেষ্টা কৰিম। ব'লক এতিয়া মই ভিতৰলৈ গৈ আছোঁ। চাওক কিমান ধুনীয়াকৈ পৰিষ্কাৰকৈ ৰাখিছে গোটেই পৰিৱেশটো, কিমান এটা ধুনীয়া এটা পৰিৱেশ। আৰু এয়া মই এতিয়া মন্দিৰৰ দুৱাৰভাগ পাইছোঁহি। আৰু এই বাবা ৰামদেৱৰ মন্দিৰত আপোনাৰ আৰতি হ'ব। আৰতি আপোনাৰ সন্ধিয়া 6:30 বজাত আৰতি হয়, আৰু 5 বজাত ওপৰত দুৱাৰখন খুলি দিয়ে। ওপৰতো এটা ধুনীয়া মন্দিৰৰ মানে আঙুতিকে ভাগ, তাতো মানে আপোনাৰ 5 বজাত দুৱাৰ মুকলি কৰি দিয়ে। আৰু এতিয়া সময় হৈছে 5:10, আৰু 5:10 বজাত আমি এতিয়া ভিতৰলৈ সোমাই যাম। চাওক কিমান ধুনীয়াকৈ সজাই থৈছে, ৱাও, একদম মজা, বহুত ধুনীয়া। চাওক কিমান ধুনীয়া ধুনীয়া মূৰ্তি আছে, এয়া দেখিছে আপোনালোকে, দেখিব পাৰিছে কিমান ধুনীয়াকৈ মূৰ্তি সজাই থৈছে, ৱাও, চ' নাইচ, বিউটিফুল প্লেচ ইন আমাৰ যোৰহাট হাতীগড়। এয়া আপোনালোকে দেখিব পাৰিছে, ইমান ধুনীয়াকৈ সজাই থৈছে, ধুনীয়াকৈ বনাই থৈছে এই মন্দিৰভাগ। ধুনীয়াকৈ ভিতৰটো দেখিবলৈ কিমান ধুনীয়াকৈ সজাইছে এই যোৰহাটৰ হাতীগড় ৰামদেৱ বাবা মন্দিৰ। ব'লক এতিয়া ইয়াৰ চাৰিওপাশ দেখিবলৈ আমি চেষ্টা কৰিম। চ' এতিয়া মই তললৈ গৈ আছোঁ, আৰু ব'লক গৈ থাকোঁ। আৰু এই ধুনীয়া মন্দিৰ ভাগত মই আহিব পাৰিম, ভাল লাগিছে। আৰু আপোনালোকো আহিব চাবহি ভাতৰ হাতীগড়ত থকা ৰামদেৱ বাবা মন্দিৰ। আৰু যিসকলে মোৰ এই ভিডিঅ'টো চাই আছে, তেওঁলোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আৰু এতিয়া মোক প্ৰসাদ দিলে মন্দিৰ পূজাৰীয়ে, আৰু যিখন দুৱাৰ কথা আপোনালোকক কৈছিলোঁ, সেইখন দুৱাৰৰ ফালে মই গৈ আছোঁ, ওপৰলৈ গৈ আছোঁ। ওপৰৰ মন্দিৰত আছে, আৰু ওপৰৰ মন্দিৰ ভাগৰ ইমান মূৰ্তি আছে, আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম। চ' ব'লক এতিয়া মই ওপৰলৈ গৈ আছোঁ, আৰু এতিয়া পালোঁহি মন্দিৰৰ ওপৰলৈ। মন্দিৰৰ হ'ল দূৰত চক বেলি অস্ত গৈছে, এক ধুনীয়া এটা পৰিৱেশ। আৰু মন্দিৰভাগ খুবেই ডাঙৰ মন্দিৰ, মূৰ্তি আছে কিছুমান, বহুতো পুৰণি মূৰ্তি আছে, হয়তো আপোনালোকে কাহানি নেদেখা মূৰ্তি। আপোনালোকৰ আহিব এই যোৰহাটৰ বাবা ৰামদেৱ মন্দিৰলৈ।
আৰু বন্ধুসকল আপোনালোকে তো গম পাইছে কি কি মূৰ্তি আপোনালোকে দেখা পাইছে আৰু আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু যিমানখিনি পাৰো আপোনালোকে দেখিবলৈ চেষ্টা কৰিছো ইয়াৰ আপোনালোকে চিনি পাইছে কোন হয় হয়তো এই আপোনালোকে চিনি পাইছে উপভাগৰ যি কেভাগ মূৰ্তি আছিলে আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিলোঁ আৰু বলক এতিয়া তললৈ যাওঁ আৰু তলত কেইভাগমান মূৰ্তি আছে আপোনালোকক মই দেখুৱাওঁ আৰু বলক এতিয়া প্ৰাৰ্থনা আৰম্ভ হৈছে মানে আৰতি আৰম্ভ হৈছে আৰু আৰতি বা প্ৰাৰ্থনা সময়খিনিত আপোনাৰ হওক বা মোৰে হওক মনবোৰ খুবেই ভাল লাগে আৰু দেখিব পাৰিছে কিয় মানুহ ইয়াত আহিছে ভক্তিবান মানুহ কিয় আহিছে গোট খাইছেহি ইয়াত মানুহ আহিছে চ' দেখুৱাইছোঁ আপোনালোকক আৰু তেখেতসকলে ইয়াত আৰম্ভ কৰিছে আৰতি আৰু এই মন্দিৰ ভাগত মই এক আচৰিত যন্ত্ৰ দেখিলোঁ আৰু আপোনালোকে ইয়াৰ চব দেখিব পাৰিছে আৰু এই যন্ত্ৰবিধৰ নামটো কি হয় মই নাজানো তথাপি আপোনালোকক সুধিছোঁ আৰু আপোনালোকে কমেণ্ট বক্সত কমেণ্টকে জনাব এই যন্ত্ৰবিধৰ নাম কি হয় আৰু খুবেই এক আচৰিত যন্ত্ৰ আপোনালোকক দেখালোঁ আৰু ময়ো চাব পাৰিলোঁ আৰু শ্বেয়াৰ কৰিব আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে চেনেল ছাবস্ক্ৰাইব কৰিব আপোনালোকে ৱান কে কৰিব বুলি মই আশা কৰিলোঁ আকৌ নেক্সট ভিডিঅ' আপোনালোকক লগ পাম চ' আজিলৈ বাই বাই থেংক ইউ লভ ইউ অল